আজি তোর বড় গুনগুনাই আছো যে তহঁতৰ যে আৰু মই ফুটি থাকিলে তহঁতৰ অসুবিধা আৰু মন মাৰি থাকিলে অসুবিধা এইটো কোৱা নাই অ ফুটি কৈ থাকো কিবা কাৰণ থাকিব পাৰে তো নাই অ আজি এনেই গান গাই থাকিবলৈ মন কৰিছে বুজিছ এইজনেও খিলে খিজাইছে নে জলপানেই বনাইছে ঐ মোৰ যাবৰ হ'ল বুজিছ উৎপাত কৰিবলৈ কিটো হ'ল বিশেষ ঠাইডোখৰলৈ যাব লগা আছে অজুন চিগনেল লগ পোৱা বিশেষ ঠাইডোখৰ নেকি তইতো নিজৰ কাম কৰ ইয়া মই যাবৰে হ'ল ঐ মই আহিলো বুজিছ আৰু শুন তহঁতে আকৌ কাজিয়া লাগি নাথাকিবি দেই মই যাওঁ কিবা কথা কম বুলি কৈছিলে যে অঁ মই আচলতে জোনৰ কথাক লৈহে আহিছিলোঁ অহা সপ্তাহত জোনে ইণ্টাৰভিউ দিবলৈ যাব ইণ্টাৰভিউৰ আগতে হেনো কোম্পানীক টকা 15,000 লাগে ক'ৰ পৰা যোগাৰ কৰোঁ মই ভাবিয়ে পোৱা নাই অ' ক'ত পাওঁ মানে তইতো মহাজনতে ক'ব পাৰ তচোন তাতে লাগি থাক তই অকলে নিনিবনে কথাটো মই ভাবিছোঁ ৰচোন ৰ জোন আৰু ধ্ৰুৱৰ কথা শুনিছনে জোন আৰু ধ্ৰুৱ অঁ সেই দুয়োটাই দুটাক ভাল পায় তো ধ্ৰুৱ মানে সেই আমাৰ খগেন ককাইদেউৰ ল'ৰাটো সি আচলতে ল'ৰাটো বেয়া নহয় ইমান পঢ়া শুনা কৰিও গাঁৱতে বৈজ্ঞানিক পদ্ধতিৰে খেতি বাতি কৰাত ব্যস্ত নিজৰ লগতে লগৰ 2-4জনকো কৰ্মৰ পথ বাছি দিছে বাৰু মই মহাজন দাদাকে কথাটো সুধিব লাগিব বাৰু এতিয়া যাওঁ দে এই আজি অলপতহে বাচিছোঁ সৌৰভে জোনৰ আগত কৈছিলে বুজিছ যাওঁ দে মোৰ বহুত কাম আছে মানে মই এটা ময়ো ভাবিছো কথা এটা আপুনি ভাবিছে যদি মোক ফাইনেলি মই ভাবিছো মানে চেণ্ডেল ফাটি যোৱাকে ক'ব নে ফটা চেণ্ডেলে ক'ব আমাৰ যোনে কি দিব যাব বোলে ইণ্টাৰভিউ দিব যাব সেইটো কি হ'ব মূৰ্খ কেতিয়াবা স্কুলৰ বাৰান্দা দেখি পাইছিলি এই গৈছিলো নহয় আমাৰ সেই স্কুলৰ কেটেপ ছাৰে যিহে দিলে
নবীন তো নাথাকিলে এই পথাৰৰ চোৱা চিতা কৰা মোৰ একেবাৰে মানুহেই নাই, বুজিছে নাই? কিন্তু তেওঁহে মানে গোটেইখিনি মোৰ কামখিনি চলাই আছে। হয় দিয়ক মহাজন ককাইদেউ, সৰুৰে পৰা সি কম কষ্টৰে ভনীয়েকক পঢ়াইছেনে? সিহঁতৰ জোনৰ সমান পঢ়া শুনা কৰা ছোৱালী আমাৰ গাঁওখনত কেইজনী আছে বাৰু? হে এই অহা সপ্তাহত তাই এটা ইণ্টাৰভিউ আছে। এই ভগৱানে অলপ তাইৰ প্ৰতি চকু মেলি চালে নিশ্চয় চাকৰিটো হ'ব যেন পাইছো। মহাজন ককাইদেউ, মই কথা এটাহে ভাবিছিলো। হয় কওকচোন। আপোনাৰ দৰত এটা হ'ল, আমাৰ আকৌ সেই দিলীজনীও বৰজনী হ'ল নহয়, ইহঁত দুইটাৰ কথা একো ভবা নাই জানো? বৌবিদাই, আপুনি ওলাক গমেই নাপায়, নীলিমা বাবা আৰু নবীনাৰ কথা সিদিনা বাটত একেলগে দেখি আৰু তাৰ পাছত আৰু কি ক'ব? আচলতে কথাটো ময়ো নজনা নহয়, তইতো জানই প্ৰফুল্ল মোৰ ল'ৰাটোৰ বিষয়ে, আৰু নবীনৰ কথাটো ক'বই নালাগে। আৰু সিহঁতৰ মনটো মিলিছে যেতিয়া, আৰু মোৰ তাত বাধা দিয়া কোনো প্ৰয়োজন বোধ নকৰোঁ আৰু। হ'ব দিয়ক ককাইদেউ, আপুনি ভাবিছে যেতিয়া মহাজন ককাইদেউ, মইনো তাত কি ক'ম, তেনেহ'লে মই উঠোহে আৰু, সিফালে আকৌ হাতো বন্ধ কৰিব নহয়। মহাজনৰ ল'ৰা হয় এনেকৈ ৰাস্তা ঘাটে আচৰণ কৰিবলৈ তোৰ লাজ নালাগে হা? লাজৰ কি কথা, এবাৰ লিপষ্টিকৰ ল'বলৈ জানাবি।
আকাশ ধৰি ফুৰা চৰাইটো যেন বাকী থাকিও উৰিব নোৱাৰা হ'লো। বাকীও আছে, উৰিব পাৰিব, কিন্তু অলপ সহায় লাগে। তাই মোৰ জীৱনত নাই, তাইৰ মাজতে মোৰ জীৱন আছে। আজি এইবোৰ কি হৈ গ'ল? তাইকো নাখায়, একো নামাতে, মই তাইহে সামান্যতো চকু পানী দেখিলে বুকুখন বৰ ধৰ পৰাই উঠে। কিন্তু বানত আইতাই হেৰুৱাল, এতিয়া আকৌ তাই
এটা জীবিত মৃতদেহ হৈ জীয়াই আছে। কোনটো ভগৱানৰ ওপৰত বিশ্বাস কৰা? হা? কোনটো ভগৱানৰ ওপৰত? কি কথা পাতে পাতি থাকক স্যার, স্যার আগে অকন খাই ল। স্যার মাতিছিলে? কিয় আহিছো আপুনি হয়তো জানি, আপোনাৰ ভণ্টিৰ কেছটো আমি অনুসন্ধান কৰিব। আমি এটা খবৰ দিয়া নাই স্যার আপোনালোকক। আসলে খবর নিদিলে সকলবোৰ ঘটনা আমার কানত পড়ে নবীন দা। মোৰ আপোনালোকৰ লগত কোনো কথাই আলোচনা কৰিবলগা নাই স্যার। নবীন দা, আপনার মনের অবস্থাটা মই বুঝি পাইছো। আপনার ভণ্টিক ন্যায় দিবলে আপনার পৰা আমার কিছুমান তথ্য প্রয়োজন হব। ন্যায় হবলে স্যার? ন্যায় দিব? আজি তিনি বছরে হরে গোকাইদৰ ছোৱালীজনী সেই কোনোবাই বলৎকার করে নদীত মৃতদেহ উটুয়াই দিছিলে, তারতো কোনো সংকুত্রই নাপালে আপনাদের ন্যায় দিব। আইছো স্যার। ও স্যার, সিহতরে একো গুরুত্ব না, আমিও একবারে ঠপলিয়া কি মরিছো। বলক যাও গা বলক। এটো নহয় বরুয়া, আজি দুসপ্তাহে হল মহাজনের লড়াটো কোনো সংকুত্র উলিয়াব পৰা নাই। নলে বরুয়া, মহাজনের লড়াটো আটটা জায়গা পাই হওয়া নাকি? পারি স্যার, পারি, এপং মারি আহিব পারি। ৰবচোন দেই স্যার, মোৰ কল এটা আহিছে। হেল্ল, আইমণি, হ'ব দিয়াচোন, তুমি কাপোৰকেইটা চাফ দি থৈ দিয়া, মই গৈ ধুইয়ে দিম নহয়। হেৰি কৰিবা, বাচনকেইটাও গোটাই থৈ দিবা। গৈ আছোঁ গৈ আছোঁ। ছাৰক মই কিবা এটা মেনেজ কৰি যাম নহয় খাতে সোনকালে। আলুখিনি আৰু পিঁয়াজকেইটা কুটি থৈ দিবা, মই গৈ ব্ৰইলাৰ মাংস নিয়ে আছোঁ। মোক অলপ আজি সোনকালে ছুটি দিব নেকি? মোৰ মানে এটা সকাম আছিলে। হ'ব, আপনার কি বিশেষ কাম আছে জানা আছে? Ha ha ha!
দিতে সোনালি আঙুঠির ঘানিয়ে নাখাজি রেখ সুখ সুরি অতীতর বাহিয়ে বিচারি লোরালির প্রীতিরে পাহরি রেখ গুরকি মুহারি যায়।